গ্ৰ' বেগত বিলাহী খেতি কৰিবলৈ মাত্ৰ 5টা কথা শিকিলে। ঘৰৰ কাৰণে বিলাহী কৰিবলৈ বহুত ডাঙৰ এডোখৰ মাটি নালাগে, আপুনি গ্ৰ' বেগতে কৰিব পাৰিব। আৰু মই সদায় বিলাহী গ্ৰ' বেগতে কৰোঁ। আৰু গ্ৰ' বেগকেইটা ৰাখিবলৈ বহুত জেগাও নালাগে, একদম কম জেগাতে ৰাখিব পাৰি। আৰু আপোনালোকে ভাড়াঘৰত থাকিলেও সেইকণ জেগা নিশ্চয় উলিয়াই ল'ব পাৰিব। আৰু মোৰ বিশ্বাস আছে এই ভিডিঅ'টো সম্পূৰ্ণ চোৱাৰ পিছত আপোনালোকেও নিজেই বিলাহী খেতি কৰি খাব পাৰিব আৰু সম্পূৰ্ণ জৈৱিক পদ্ধতিৰে। এতিয়া আহক ভিডিঅ'টো চাওঁ, মই আপোনালোকক ষ্টেপ বাই ষ্টেপ দেখুৱাই যাম মই কিদৰে গ্ৰ' বেগত বিলাহী খেতি কৰোঁ। এতিয়া প্ৰথম পইণ্টটো হ'ল আমি কিমান চাইজৰ গ্ৰ' বেগ ল'ব লাগিব। গ্ৰ' বেগৰ হাইটটো 1 ফুট হ'লেই হৈ যাব আৰু গ্ৰ' বেগটো বহলটো এইভাগে মাজে মাজে 1 ফুট হ'ব লাগিব। তাৰ মানে আপোনালোকে 1 ফুট বাই 1 ফুটৰ গ্ৰ' বেগ ল'লে হৈ যাব। এতিয়া 2 নম্বৰত আহিলে আমি গ্ৰ' বেগত মাটিটো কেনেকৈ তৈয়াৰ কৰিম। এই গ্ৰ' বেগৰ যিটো ওপৰৰ মাটিটো, এইটো যোৱা বছৰে ভৰাই থোৱা মাটি। যোৱা বছৰে ইয়াত মই বিলাহী কৰিলোঁ আৰু খালোঁ। এতিয়া এই মাটিটো অলপ ইয়াত সাৰ জাবৰ মিক্স কৰিব লাগিব, নহ'লে কি হ'ব এইবাৰ গ্ৰ'থটো অলপ কমি যাব। সেইটো কাৰণে এই টপ চইলটো যিটো ওপৰৰ মাটিটো মোটামুটি 30% মান মাটি ওপৰৰ পৰা উলিয়াই দিম। এতিয়া প্ৰায় 30% মাটি ইয়াৰ পৰা উলিয়াই দিলোঁ। এতিয়া ইয়াত মই জৈৱিক সাৰ মিক্স কৰিম। এইটো কেঁচু সাৰ আৰু ইয়াত অলপ ব্ৰইলাৰ ভুচি মিক্স আছে আৰু এইখিনি ডিমৰ বাকলি, ডিম খোৱাৰ পিছত যিবোৰ থাকি যায়। আপোনালোকৰ ঘৰত যদি শুকান গোবৰ আছে তেতিয়া আপোনালোকে শুকান গোবৰো মিক্স কৰিব পাৰে আৰু নাৰিকলৰ জাবৰো মিক্স কৰিব পাৰে আৰু অলপমান বালি মিক্স কৰি দিব। আৰু যদি কাঠৰ গুড়ি ক'ৰবাত পায় কাঠৰ গুড়ি মিক্স কৰি দিব পাৰিব। প্ৰথমতে কেঁচু সাৰ অলপ দি ল'ম, তাৰপিছত এইটো ভালকৈ মিক্সিং কৰি ল'ব লাগিব। এতিয়া যিটো মাটি মই প্ৰথমতে উলিয়াই ৰাখিছিলোঁ সেই মাটিটো ইয়াতে দি দিম। তাৰপিছত ডিমৰ টুকুৰাবোৰো ইয়াতে ভালকৈ ভাঙি ভাঙি মিক্স কৰি দিম। এতিয়া ইয়াত আৰু অলপ ব্ৰইলাৰ ভুচি আৰু কেঁচু সাৰ মিক্সাৰ, এতিয়া এই গোটেইখিনি ধুনীয়াকৈ মিক্সিং কৰি দিম। এতিয়া এইটো ৰেডি হৈ গ'ল। ইয়াত আমি এতিয়া বিলাহী পুলিটো আনি ৰুই দিব পাৰিম। এতিয়া 3 নম্বৰত আহিলে বিলাহী পুলি। বিলাহী পুলিৰ কাৰণে আপোনালোকে বজাৰৰ পৰা গুটি কিনি আনিলে আৰু ডাইৰেক্ট ইয়াতে গ্ৰ' বেগতে পচাই দিলে, নতুবা আপোনালোকে ট্ৰেটো পচাব পাৰিব। মই মোৰ নিজৰ ঘৰৰে বিলাহী গুটি আছিলে, যোৱা বছৰ বিলাহীৰ পৰা মই গুটি উলিয়াই ৰাখিছিলোঁ, তাৰে গুটি মই পচাইছিলোঁ আৰু সেয়াই পুলি আজি মই ইয়াত ৰুম। এতিয়া 4 নম্বৰত আহিলে গ্ৰ' বেগত পুলি ৰোৱা পদ্ধতিটো। মই আপোনালোকক এতিয়া দেখুৱাম মই কি ধৰণে গ্ৰ' বেগত পুলি ৰুম। এই পুলিটো দেখিছে, এই পুলিটো কাগজডাল বহুত দীঘল আৰু এই প্ৰথম পুলিটো ওলাই এই 2টা পাত ওলায়, সৰু সৰু পাত 2টা ওলায় আৰু এই 2টা পাতৰ ওচৰলৈকে আমি পুলিটো পুতি দিব লাগিব। এই ইমানডোখৰলৈকে ৰুব লাগিব আৰু আমি পুলিটো পথালিকৈ ৰুম। মাটিটো অলপ আঁতৰাই ল'লোঁ, বস্তুটো এনেকৈ পথালিকৈ চব মই পথালিকৈ শুৱাইহে দিছোঁ আৰু ইমানটো অংশলৈকে পুতিম, শুৱাইহে দিছোঁ। আৰু এনেকৈ মাটিটো চপাই দিলোঁ, হৈ গ'ল। এতিয়া ইয়াত মই পানী দি দিম। এতিয়া পানী দিওঁতে এটা মন কৰিবলগীয়া কথা, আপোনালোকে সদায় হিচাপৰ পানীকণহে দিব, অতিমাত্ৰা পানী কেতিয়াও নিদিব। যেতিয়া দেখিব যে গ্ৰ' বেগৰ ওপৰখন সম্পূৰ্ণ শুকাই গৈছে তাৰপিছতহে পানী দিব। আৰু পানী সদায় আগবেলা বা ৰাতিপুৱা সময়ত পানী দিব, আবেলি বা গধূলি সময়লৈ পানী দিবলৈ নথ'ব। কাৰণ আবেলি বা গধূলি দিলে আপোনাৰ বেমাৰ হোৱা চান্স খুব হয়। তাৰমানে ফাংগল এটেক হ'ব পাৰে, ধৰি লওক ভেঁকুৰজাতীয় বেমাৰ হোৱাৰ চান্স বহুত বেছি। সেইটো কাৰণে সদায় চেষ্টা কৰিব ৰাতিপুৱা বা আগবেলা সময়তে পানী দিবলৈ। পুলি ৰুই হৈ গ'ল। এতিয়া আপোনালোকে প্ৰথম সপ্তাহটো পুলিটো পৰাপক্ষত বৰ ৰ'দ ঘাই জেগাত নাৰাখিব। তাৰপিছৰ পৰা গ্ৰ' বেগটো ৰ'দলৈ উলিয়াই দিব। মোটামুটি 6ৰ পৰা 7 ঘণ্টা ৰ'দ পোৱা জেগাত ৰাখিব, কাৰণ বিলাহীত 6-7 ঘণ্টা ৰ'দ ডেইলি লাগেই। আৰু ভিডিঅ'টো বৰ দীঘলীয়া নকৰোঁ, ইয়াৰ নেক্সট ভিডিঅ'টোত মই আপোনালোকক দেখুৱাম কি ধৰণে মই বিলাহী গছবোৰ ছাপোৰ্ট ছিষ্টেম দিওঁ
ধৰি লওক বিলাহী লগাৰ পিছত ডালবোৰ সৰি নপৰিবলৈ, ভাগি নপৰিবলৈ আৰু কি ধৰণে মাটিত নলগাকৈ ৰাখোঁ, ৰছী বান্ধোঁ, সেইবিলাক সম্পূৰ্ণ ডিটেইলছটো দিম। আৰু আপোনালোকে জানেনে বিলাহী গছত আমি কলমো কৰিব লাগে, আৰু নেক্সট ভিডিঅ'টোত মই সেই কলম কৰাৰ প্ৰচেছটো আপোনালোকক দেখুৱাম। গতিকে চাই থাকিব। আজিলৈ ইমানে, ধন্যবাদ।